ঢকুয়াখানা কাণ্ডৰ তদন্তৰ নামত ভেকু ভাওনা। আৰক্ষীয়ে সাপ হৈ খুটি বেজ হৈ জৰাৰ অভিযোগ। এক জুনৰ নিশা 8:30 বজাৰ পৰা নিৰুদ্দেশ হৈ থকা সুনীল গগৈ সন্ধান উলিয়াব পৰা নাই আৰক্ষীয়ে। উদ্ধাৰ কৰিব পৰা নাই জাহাংগীৰৰ চিহ্নমুণ্ড। 45 দিনৰ পাছতো তদন্তৰ আওতালৈ অনা নাই জেলৰ ভাত খোৱা জল জীৱন মিছনৰ অভিযন্তা জয়ন্ত গোস্বামী। জেৰা চলোৱা নাই ফোনযোগে সুনীল গগৈক হত্যাৰ ভাবুকি দিয়া জল জীৱন মিছনৰ একাংশ ঠিকাদাৰক। বিপৰীতে তদন্তৰ নামত আৰক্ষী আৰু CID দলে সুনীল গগৈৰ পত্নী, পুত্ৰ আৰু পৰিয়ালৰ ওপৰত চলাইছে ধাৰাবাহিক নিৰ্যাতন। DNA ৰিপৰ্ট অহাৰ পাছতে সুনীল গগৈক জাহাংগীৰৰ হত্যাকাৰী সজোৱা আৰক্ষীয়ে এতিয়া পৰিয়ালটোক প্ৰাণে মৰাৰ আশংকা পুত্ৰ সৌৰভ গগৈ। মুখ্যমন্ত্ৰী মহোদয়লৈ মোৰ এটাই আহ্বান আছে, মোৰ এটা কাটৰ আহ্বান, আমাৰ ঘৰখনক এনেকৈ জীয়াই জীয়াই নামাৰিব। মোৰ এটা সপোন আছে, সেই সপোন পূৰা কৰিবলৈ দিয়ক, মোক পঢ়িবলৈ দিয়ক, মোৰ পঢ়াৰ উচ্চ শিক্ষা সম্পূৰ্ণ কৰিবলৈ দিয়ক, আমাক আৰু এনেকৈ মানসিক শাস্তি দি জীয়াই জীয়াই নামাৰিব, সেইটোৱে আহ্বান মোৰ মুখ্যমন্ত্ৰী ছাৰলৈ। ঢকুৱাখানা আৰু লক্ষীমপুৰ থানাত হাজিৰা দিওঁতে দিওঁতে পঢ়া শুনাৰ ৰখাতলৈ গৈছে সৌৰভ গগৈৰ। আনফালে সুনীল গগৈ নিৰুদ্দেশ হৈ থকাত টকা পইচাৰ ভীষণ অভাৱ হৈছে পৰিয়ালটোৰ। এনেদৰ অৱস্থাত পিতৃ দোষী হলে বিচাৰি উলিয়াই শাস্তিবিহি পৰিয়ালটোক ৰেহাই দিবলৈ মুখ্যমন্ত্ৰীক কাটৰ আহ্বান সুনীল গগৈৰ অসহায় পুত্ৰৰ। তেওঁৰ ধাৰণা সেইটোৱে, মানে ডাঙৰ মানুহ ওলাওঁ বুলি এনেকৈ আমাৰ সৰু মানুহবোৰক এনেকৈ কষ্ট দি মাৰিছে। আমাৰ ঘৰখন হত্যাকাৰী ঘৰ নহয়, আমি একো কাৰো হত্যা কৰা নাই। আমাক যদিও মানে মোৰ দেউতাই হত্যা কৰিছে, তেওঁক যদি প্ৰমাণ দিব পাৰে তেওঁক শাস্তি দিয়ক, আমাৰ ঘৰখনক এনেকৈ মানে জীয়াই জীয়াই নামাৰিব, আৰু সেইটোৱে আহ্বান আছে মোৰ। ঢকুৱাখানা কাণ্ডৰ তদন্তত বাৰে বাৰে স্থিতি সলাইছে আৰক্ষী আৰু CID দলে। 2 জুনৰ পুৱতি নিশা জ্বলন্ত অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ পাছত আৰক্ষীয়ে চমজাই দিছিল সুনীল গগৈৰ পৰিয়ালৰ হাতত। DNA পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পাছতে ওলোটা খৰ মাৰিলে লক্ষীমপুৰ আৰক্ষীয়ে। সৌ সিদিনা সাপতীয়া গাঁৱৰ ঘৰলৈ গৈ সুনীল গগৈ জীয়াই থকা বুলি দাবী কৰিলে CIDৰ DIG সংযুক্তা পৰাশৰে। সংযুক্তা পৰাশৰৰ সেই দাবীৰ পাছত সুনীল গগৈৰ সন্ধান উলিওৱাৰ বিপৰীতে পত্নী আৰু পুত্ৰক নজৰবন্দী কৰি নিৰ্যাতন চলাইছে আৰক্ষী আৰু CIDয়ে। হাপ হৈ খুটি বেজ হৈ জৰা আৰক্ষী আৰু CIDৰ কাণ্ডত অসহায় হৈ পৰিছে সুনীল গগৈৰ পৰিয়াল। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।